নমস্কাৰ বন্ধুসকল আপোনালোকক সকলোকে স্বাগতম জনাইছো এডভান্স আসাম ইউটিউব চেনেলৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ বন্ধুসকল আপোনালোকে নিশ্চয় জানে প্লাষ্টিক বেয়াভাৱে বৰ্তমান হোটেলবোৰত পেপাৰ কাপত চাহ দিয়ে নহয়নে কিন্তু আপুনি জানেনে পেপাৰ কাপত চাহ খোৱাটো কিমান ভয়ানক জানিলে কিন্তু আপুনি আজিৰ পৰা পেপাৰ কাপত চাহ খোৱাটো বাদেই দিব গতিকে জানিবলৈ ভিডিঅ'টো একেলগে নিশ্চয় চাই থাকিব আৰু যেহেতু আপুনি মোৰ চেনেলত ভিজিট কৰিছে কিবা নহয় কিবা এটা নলেজ লৈ যাবই লাগিব গতিকে আহকচোন আজিৰ নলেজেবল ভিডিঅ'টো আৰম্ভ কৰো বন্ধুসকল বেমাৰ হলে বেজি লবলৈ ভয় কৰে নেকি বাৰু হয় বহুত এনে ব্যক্তি আছে যিসকলে বৃদ্ধ অৱস্থালৈকে বেজি লবলৈ ভয় কৰে এতিয়া চিন্তা নকৰিব আপুনি যেহেতু এডভান্স আসামৰ ফেমিলি হয় মই আপোনালোকৰ বাবে এটা ট্ৰিক্স লৈ আহিছো যেটো অনুসৰণ কৰাৰ পিছত আপুনি বেজি লবলৈ ভয় নকৰিব আৰু বিখো বেছি অনুভৱ নকৰিব হে ট্ৰিক্সটো হৈছে আপুনি বেজি লোৱাৰ আগ মুহূৰ্তত কেইবাবাৰো কাহি লব চাব আপুনি বেজি লবলৈ ভয় নকৰিব আৰু আপোনাৰ বিখো বেছি অনুভৱ নহব যদি ট্ৰিক্সটো ভাল পাইছে তেনে লাইক এটা কৰি দিব বন্ধুসকল আপোনালোকে এই হাতৰ গাঁঠিটোত জিভা লগাব পাৰিবনে নিশ্চয় নোৱাৰিব আসল কথা এইটো নহয় আসল কথাটো হৈছে এই গাঁঠিৰ এই ছালখিনি আপুনি আঙুলিৰে বহুত জোৰেৰে চেপি চাবচোন বিষ অনুভৱ নকৰিব এতে প্ৰমাণ কৰি চাওকচোন আৰু বিষ হৈছে নে নাই কমেন্ট কৰি জনাব বন্ধুসকল আপোনাৰ মানি বেগ যদি কেতিয়াবা হেৰায় তেন্তে সেই মানি বেগটো ঘূৰাই পাব বিচাৰেনে যদি বিচাৰে তেন্তে এইটো ট্ৰিক্স ব্যৱহাৰ কৰক আপোনাৰ মানি বেগত সৰু ল'ৰা ছোৱালীৰ ফটো ৰাখিব চাব আপোনাৰ মানি বেগটো যদি হেৰায় তেতে বুটলি পোৱাজনে আপোনাক ঘূৰাই দিয়াৰ 90% চান্স থাকে যাক ইমোশনাল সাইকোলজি বুলি কোৱা হয় বন্ধুসকল আমি যেতিয়া বমি কৰো বমি কৰাৰ আগ মুহূৰ্তত আমাৰ মুখত বহু পৰিমাণে লালটিৰে ভৰি পৰে নহয়নে কিয় ভৰি পৰে বাৰু আপুনি জানেনে ইয়াৰ কাৰণ জানিলে কিন্তু আপুনি আচৰিত হৈ পৰিব আসলতে আমি যেতিয়া বমি কৰো বমিৰ হৈতে পাকস্থলীৰ পৰা বিভিন্ন ধৰণৰ এচিড ওলায় যিবোৰ এচিডে আমাৰ দাঁতবোৰক নষ্ট কৰি দিব পাৰে আৰু দাঁতবোৰ যাতে নষ্ট নহয় তাৰ বাবে লালটিবোৰে আমাৰ দাঁতবোৰক ৰক্ষা কৰে সেইবাবে বমি কৰাৰ আগ মুহূৰ্তত মুখত লালটিৰে ভৰি পৰে বন্ধুসকল এবিধ পতংগ আছে যিবিধ পতংগ সকলোতকৈ লেতেৰা ঠাইত থাকে কিন্তু পৃথিৱীৰ ভিতৰত সকলোতকৈ পৰিষ্কাৰ পতংগ হিচাপে পৰিচিত যাক আপুনি মই চুই দিলে লেতেৰা লাগিছে বুলি পৰিষ্কাৰ কৰি লয় কোনবিধ পতংগ বাৰু আপুনি জানেনে যদি জানে এতিয়াই কমেন্ট কৰি জনাওকচোন আৰু যদি নাজানে বলক মই জনাই আছো সেই পতংগবিধ হৈছে পইতাচোৰা আপুনি চুই চাবচোন লেতেৰা লাগিছে বুলি পৰিষ্কাৰ কৰি লব বন্ধুসকল আমাৰ দেশত চৰকাৰে আগতে ওলোৱা 5 টকাৰ মুদ্ৰা বনোৱা কিয় বন্ধ কৰি দিলে বাৰু আপুনি ইয়াৰ কাৰণ জানেনে জানিলে কিন্তু আচৰিত হ'ব যদি জানে ভাল কথা আৰু যদি নাজানে বলক মই জনাই আছো আসলতে আমাৰ ভাৰতৰ 5 টকীয়া মুদ্ৰাবোৰ বাংলাদেশে লৈ যায় আৰু এটা 5 টকাৰ মুদ্ৰাত 5খন ব্লেড উলিয়াই এখন ব্লেডত 2 টকাকৈ বিক্ৰী কৰিছিল লাভৰ ওপৰত লাভ খাই আছিল নহয়নে সেই বিষয়ে আমাৰ ভাৰত চৰকাৰে গম পাই সেই 5 টকা মুদ্ৰা বনোৱা বন্ধ কৰি দিছে বন্ধুসকল এই পৃথিৱীখনত এনে এবিধ পতংগ আছে যিবিধ পতংগয়ে সময়ক স্লো কৰি চাব পাৰে আচৰিত নহয়নে এনে ধৰণৰ আচৰিত তথ্যবোৰেতো আপোনালোকৰ বাবে লৈ আহোঁ কিন্তু আপোনালোকে লাইক আৰু শ্বেয়াৰ কৰিবলৈ ইমান টান পায় আৰু আপুনি যদি মোক নতুনকৈ চাই আছে তেন্তে এনে ধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব সেই আচৰিত পতংগবিধৰ নাম হৈছে মাখি যাক আমি এনেদৰে মাৰিবলৈ চেষ্টা কৰিলেও মাৰিব নোৱাৰো নহয়নে বন্ধুসকল সদ্যহতে জন্ম হোৱা শিশু এটাৰ কেতিয়াও চকুৰ পানী নোলায় কাৰণ তেতিয়ালৈকে শিশুটোৰ চকুৰ পানী গ্ৰন্থিৰ সৃষ্টি নহয় আৰু কেতিয়াও ঠাণ্ডা নালাগে যদি কপে তেতিয়া বুজিব যে তেজত সুগাৰ লেভেল কমিছে বুলি বন্ধুসকল এই পৃথিৱীখনত এনে এবিধ জীৱ আছে যিবিধ জীৱই কেতিয়াও প্ৰেসাব নকৰে
আচৰিত নহয়নে কোনবিধ জীৱ বাৰু ভাবি চাওকচোন আৰু ভাবি কি পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু যদি ভাবি পোৱা নাই তেন্তে বলক মই জনাই আছো হে আচৰিত জীৱবিধ হৈছে চৰাই হয় বন্ধুসকল চৰাইবোৰে কেতিয়াও প্ৰস্ৰাৱ নকৰে মনৰ সৈতেহে প্ৰস্ৰাৱ বাহিৰ হয় বন্ধুসকল আপোনালোকে জানেনে এই পৃথিৱীখনত এনে এবিধ জীৱ আছে যিবিধ জীৱৰ জীৱিত সংখ্যাতকৈ মূৰ্তিৰ সংখ্যাহে বেছি আছে কোনবিধ জীৱ বাৰু সেই জীৱবিধ হৈছে সিংহ বন্ধুসকল আপোনালোকে জানেনে এনে এবিধ জন্তু আছে যিবিধ জন্তুৱে কেতিয়াও আকাশ দেখা নাপায় শুলেও দেখা নাপায় বহিলেও দেখা নাপায় থিয় হলেও দেখা নাপায় মুঠতে আকাশ দেখাই নাপায় কোনবিধ জন্তু বাৰু যদি জানে কমেণ্ট কৰি জনাবচোন আৰু যদি নাজানে বলক মই জনাই আছো সেই জন্তুবিধ হৈছে গাহৰি হয় বন্ধুসকল গাহৰিয়ে কেতিয়াও আকাশ দেখা নাপায় আচৰিত নহয়নে আচৰিত হলেও হয়তো কিন্তু বন্ধুসকল কথা এটা কওঁ হা যেতিয়া পৰিয়ালৰ কোনোবা এজন মানুহে কয় যে তোক কথা এটা সুধিব লগা আছে দেই এনেদৰে ক'লে কি হয় বাৰু যিমানবোৰ বেয়া কাম কৰা হৈছে সকলোবোৰ মনলৈ আহি পৰে নহয়নে হয়নে নহয় বাৰু কমেণ্ট কৰি জনাব দেই বন্ধুসকল আপোনালোকে জানেনে এনে এখন চহৰ আছে যিখন চহৰত গ'লে মুখত যদি হাঁহি নাথাকে তেন্তে টেক্স ভৰিব লগা হয় আচৰিত নহয়নে আপোনালোকে জনাটো অৱশ্য কিন্তু দেই যদি নজনাকে যায় তেন্তে টেক্স ভৰিব লাগিব সেই আচৰিত চহৰখন হৈছে ইটালীৰ মিলন চহৰ বন্ধুসকল প্ৰশ্নবোধক চিন আৰু বিস্ময়সূচক চিন দুয়োটাই মিলি এটা নতুন চিহ্নৰ সৃষ্টি হয় যাক ইণ্টাৰবাং বুলি কোৱা হয় আৰু ইয়াক কলাকাৰী প্ৰশ্নত ব্যৱহাৰ কৰা হয় আপুনি ইয়াৰ আগতে জানিছিলনে বন্ধুসকল আপোনালোকে নিশ্চয় জানে প্লাষ্টিক বেয়া বাবে বৰ্তমান হোটেলবোৰত পেপাৰ কাপত চাহ দিয়ে নহয়নে কিন্তু আপুনি জানেনে পেপাৰ কাপত চাহ খোৱাটো কিমান ভয়ানক জানিলে কিন্তু আপুনি আচৰিত হৈ পৰিব আৰু আজিৰে পৰা পেপাৰ কাপত চাহ খোৱাটো বাদেই দিব পেপাৰ কাপত চাহ খোৱাটো কিনো ভয়ানক হয় বাৰু জানো আহকচোন আচলতে পেপাৰৰ কাপবোৰ পেপাৰৰ সৈতে বনায় কিন্তু দীৰ্ঘদিনৰ বাবে বেয়া নহবলৈ আৰু লিকেজ নহবলৈ বাবে ভিতৰ ফালে পাতল পলিথিনৰ লেয়াৰ এটা দিয়ে আৰু যেতিয়া কাপটোত গৰম চাহ দিয়া হয় সেই পাতল পলিথিনৰ লেয়াৰটো চাহৰ সৈতে মিহলি হৈ যায় যাক মাইক্ৰ'প্লাষ্টিক বুলি কোৱা হয় আৰু এক কাপ চাহ খোৱা মানে ২৫,০০০ মাইক্ৰ'প্লাষ্টিক আমাৰ পেটৰ ভিতৰলৈ যায় এনেদৰে যদি সদায় খাই থকা হয় তেন্তে হাৰ্ট এটেক আৰু কেঞ্চাৰ হোৱাৰ সম্ভাৱনা বহুত বেছি বাঢ়ি যায় গতিকে সাৱধান হ'ব ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু যদি এই ভিডিঅ'টোৰ জৰিয়তে অলপ হ'লেও উপকৃত হৈছে বুলি ভাবে তেন্তে লাইক আৰু শ্বেয়াৰ প্লিজ কৰি দিব আৰু আপুনি যদি নতুন তেন্তে এনে ধৰণৰ লাগতিয়াল তথ্যবোৰ পাই থাকিবৰ বাবে এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব পুনৰ এটি নতুন ভিডিঅ'ৰ মাধ্যমেৰে লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই